নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক হালধি আৰু চন্দনৰ চাবোন বনোৱা দেখাবলৈ লৈছোঁ। আৰু তাৰ বাবে এয়া হালধিৰ ৰস আৰু চন্দনৰ গুড়ি ইয়াতে মিক্স কৰি লৈছোঁ। এয়া হৈছে চন্দন আৰু ইয়াৰে মিহি মিহিকৈ গুড়ি কৰি এই হালধিৰ লগত মিক্স কৰি লৈছোঁ। আৰু এইপিনে চব বেষ্টটো মই গলিবলৈ ইয়াতে পানীৰ ওপৰত দি দিছোঁ। এতিয়া আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। চন্দন আৰু হালধিৰ চাবোন, এয়া চাওক, চব বেষ্টখিনি সম্পূৰ্ণভাৱে গলি গৈছে আৰু মই তাৰে ওপৰৰ ফেনবিলাক কেনেকৈ বাতিত কাঢ়ি ধুইছোঁ। আৰু এতিয়া মই হালধি আৰু চন্দনৰ এইখিনি ৰসখিনি ইয়াতে ঢালি দিম। হালধি আৰু চন্দনৰ গুড়ি মিক্স কৰা চাবোনখিনি মিক্স কৰি ইয়াতে চব মানে মল্ডত ইয়াতে দি দিলোঁ। আৰু এতিয়া দুঘণ্টামান পিছত চাবোনটো ৰেডি হৈ যাব। বন্ধু বান্ধৱীসকল, দুঘণ্টাৰ পিছত এয়া হালধি আৰু চন্দনৰ চাবোন হৈ গ'ল। এয়া 9 পিচ চাবোন হৈছে। এইটো চেপত 3 পিচ হৈছে আৰু এইটো চেপত 6 পিচ হৈছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি হালধি আৰু চন্দনৰ চাবোন বনায় সেইটো প্ৰচেছৰে বনাব পাৰিব আৰু এইটো স্কিনৰ কাৰণে বহুত ভাল হয়। আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া বাই বাই।